आर्ट कम्पिटिशनर भाग लोৱাৰ বাবে পোনপ্ৰথমে আপোনালোকে আপোনালোকৰ ক্ৰোম ব্ৰাউজাৰ ওপেন কৰক। এই ক্ৰোম ব্ৰাউজাৰৰ ওপৰত আপোনালোকে লিখক www.acaportal.weebly.com লিখক। লিখা হোৱাৰ পাছতে আপোনালোকে ওকে কৰি দিও। কৰাৰ পিছত এখন নতুন পেজ খুল খাব। তাতে লিখা আছে অল গুৱাহাটী আৰ্ট কম্পিটিশ্যন। এই আৰ্ট কম্পিটিশ্যনত ভাগ লোৱাৰ বাবে কি কৰিব লাগিব মই স্টেপ বাই স্টেপ দেখাম আপোনালোকক। গতিকে এই ভিডিঅটো চাই থাকক। ইয়াৰ টপিক লিখা আছে গ্ৰুপ 8 কেজি টু 3 অন চইচ অৰ সিনাৰি, তাৰ মানে যিকোনো এটা সিনাৰি যিকোনো অন চইচ নিজৰ ইচ্ছা। গ্ৰুপ বিত আছে 4 to 7 কৰোনা ভাইৰাস অৰ বিহু পেইন্টিং, আৰ গ্ৰুপ সিত আছে 8 to 12 কৰোনা ভাইৰাস অৰ পোৰ্ট্ৰেট। তলত আহক, তলত চাওক ইয়াতে কি আছে আগৰ আৰ্ট কম্পিটিশ্যন হৈ যোৱাৰ ৰিজাল্টসমূহ। এতিয়া আমি ওপৰলৈ যাম আৰু সাবমিট আৰ্টৱৰ্কত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত নতুন এখন পেজ খুলিব। সেই পেজত ডিটেইলছবোৰ লিখা আছে। ইয়াৰ পৰা আপুনি কল কৰি সুধিও ল'ব পাৰে। টাৰ্মস এণ্ড কণ্ডিশ্যন আছে। আফটাৰ সাকচেছফুল মেড অৰ পেমেণ্ট automatically redirect the form, submit and upload your best artwork। इटा मैं proceed to pay करीम। प्रथमों ते आमी pay करी बोला ये वो। तार पिछों ते है art competition भाग लो करीम। या ते आपुन लोग और student का नाम बोल लिखो और phone number दी दी वो। ATM card होइटे आमी pay करी बोला ये वो। गोटी के card option और click करीम। कार्ड অপশনত ক্লিক কৰাৰ পাছতে আপোনালোকৰ এটিএম কাৰ্ডৰ যি নাম্বাৰ লিখা আছে সেইটোই নাম্বাৰ লিখিব। নাম্বাৰবোৰ কোড আছে, মই চিনাক্ত কৰি দিছো। নাম্বাৰ লিখা হোৱাৰ পাছতেই আমি এক্সপাইৰী ডেট লিখিব লাগিব, য'ত আপোনালোকৰ এটিএম কাৰ্ডত লিখা থাকে। তাৰপিছত এটিএম কাৰ্ডৰ হোল্ডাৰ নেম লিখিব লাগিব। এতিয়া আমি এটিএম কাৰ্ডৰ পিছপিনে থকা CVV নাম্বাৰটো দিম, য'ত তিনিটা নাম্বাৰ থাকে। এই নাম্বাৰটো দিয়াৰ পাছতে আমি পে টু 55 কৰিম। इतना आम जी नम्बर दीसूँ नम्बर OTP एट आई OTP तो चाय टाइप करम। एने OTP तो चाहते दिगदार है अपने मेसेज जाने OTP तो चाय लब, जो लिखा आज 366106। गति के मैं 366106 लिखी लीसो आगते इतना आम पे 55 करम। अलग टाइम रखी दी पुनः रिफ्रेश नक भूल हम पे क्या मैं रखी दीसूँ। इतना आमार बैंकर पर OTP एखन पठोवा हबो। ये OTP तो आमी चाब लागिब। OTP चाइ केने आमी ये OTP तो कपि करी बा टाइपिंग करी सबमिट करिब लागिब। गतिके मैं सबमिट करि दिलो। इटा प्रसेसिंग होइसे, आपनालोके रिफ्रेश नकरिब। अटोमेटिकली इयाते देखा आछे जे 55 रुपीस आमी पेमेंट करि दिसु। पेमेंट करार पिछर लगे लगे अटोमेटिकली रिडायरेक्ट हबो आर आपनालोके बैंकर मेसेज दिब जे 55 रुपीस काटि दिया होइसे। गो नेक्स्ट क्लिक करব লাগিব। गो नेक्स्ट क्लिक কৰাৰ পাছতে অটোমেটিকলি এটা ফৰ্ম খুল খাব। এই ফৰ্মখনত লিখা থাকিব সাবমিট ইওৰ আৰ্টৱৰ্ক। এতিয়া আমি যিমান ষ্টুডেণ্টৰ ডিটেইল আছে সেই ডিটেইলছবোৰ সঠিকভাৱে ভৰ্তি কৰিম। ষ্টুডেণ্টৰ নেম, ফাদাৰ নেম বা গাৰ্ডিয়ান নেম, ডেট অফ বাৰ্থ। এতিয়া ডেট অফ বাৰ্থটো আমি সিলেক্ট কৰিলো। এতিয়া গ্ৰুপটো সিলেক্ট কৰিব লাগিল। এতিয়া ফোন নম্বৰ দিব লাগিব ষ্টুডেণ্টৰ। এই ফোন নম্বৰ দিয়াৰ পাছতেই এড্ৰেছ দিব লাগিব। এড্ৰেছ দিয়াৰ হোৱাৰ পাছত আমি যেটো আৰ্ট কৰিছোঁ সেইটো আৰ্ট আপলোড কৰিম। তো এড ফাইল কৰাৰ লগে লগে অলপ টাইম ৰখিব, লোডিং হওঁতে টাইম লাগিব পাৰে। লোডিং হোৱাৰ পাছতে সিলেক্ট ফ্ৰম ইয়োৰ ডিভাইচ এটো ক্লিক কৰি লওক। এলবামত যাই য'ত আপুনি ফটো ক্লিক কৰিছিল এই ফটোটো সিলেক্ট কৰি ল'ব। মই সিলেক্ট কৰি লৈছো, আপলোড কৰি দিলো। কৰা হোৱাৰ পাছতেই আপোনালোকে এতিয়া সাবমিট কৰিব। সাবমিট কৰাৰ লগে লগে কৈছে থ্যাংকস ইউ, ইয়োৰ ৰিজাল্ট উইল বি ডিক্লেয়াৰ্ড অন আৱাৰ ৱেব। ইয়াতে যে মই এটিএম কাৰ্ডৰ যি ফটো দেখাইছো সেই ফটোটো এটা ৱেবছাইটৰ পৰা লোৱা। এই ফটোখন এইটো ফটোটো আপুনি ডাইৰেক্টলি চাই নকৰিব, নহলে পেমেন্ট নহব। পেমেন্ট নহলে আৰ্ট কম্পিটিশ্যন দিব নোৱাৰে। মই নিজৰ এটিএম দ্বাৰা পেমেন্ট কৰিছো। এই কাৰণে মই এটিএম কাৰ্ড যেটা ডিটেইলসবোৰ টাইপিং কৰি আছিলোঁ সেই সময়ত মই ব্লাৰ কৰি থৈ দিছো, কাৰণ এই নাম্বাৰবোৰ আন ব্যক্তিয়ে দুৰ্ব্যৱহাৰ কৰিব পাৰে। গতিকে পলম নকৰি ইতেই আপোনালোকৰ আৰ্ট ৰেডি কৰি আপলোড কৰি দিয়ক। और बेस्ट अफ लक दिसो मैं निजर फलर। तो आपलोके भालके आर्ट कम्पिटिशनत भाग लक और आपलोके जितक। धन्यवाद।